দশম শ্ৰেণীৰ পুনৰ আলোচনাৰ R1ৰ আমি কথাখিনি আজি আলোচনা কৰিম। পোনপ্ৰথমতে সমানুপাত যদি চাৰিটা ৰাখি A B C D সমানুপাতত থাকে তেতিয়াহ'লে A:B A::C C::D হয়। ইয়াৰ ক্ষেত্ৰত প্ৰান্ত পদ দুটাৰ পূৰণফল মধ্যপদ দুটাৰ পূৰণফলৰ সমান হয়। সমানুপাতত দুই ধৰণৰ থাকে, এটা হ'ল প্ৰত্যক্ষ সমানুপাতিক আৰু এটা হ'ল পৰোক্ষ সমানুপাতিক। প্ৰত্যক্ষ সমানুপাতিত হ'লে x আৰু y দুয়োটাই কি হ'ব, যদি বাঢ়ে বাঢ়িব, x বাঢ়িলে y বাঢ়িব, x কমিলে y কমিব। ইয়াৰ ক্ষেত্ৰত ক্ৰছ পূৰণটো একে হয়, যেনেকৈ 10 পূৰণ 2 সমান 20, 1 পূৰণ 20 সমান 20। ইয়াৰ ক্ষেত্ৰত ক্ৰছ পূৰণটো একেই হ'ব, অৰ্থাৎ x আৰু y প্ৰত্যক্ষভাৱে বিচৰণ কৰিব। আৰু দ্বিতীয় ক্ষেত্ৰত x আৰু y যদি পৰোক্ষভাৱে বিচৰণ কৰে, x is proportional to 1/y। ইয়াত x বাঢ়িলে y কমিব, x কমিলে y বাঢ়িব। ইয়াৰ ক্ষেত্ৰত আমাৰ চিধা চিধি যিটো পূৰণ, এনেকৈ 5 20 গুণ 100, 2 পূৰণ 50 সমান 100, 4 পূৰণ 25 সমান 100। এনেকৈ পূৰণ কৰিলে এই গোটেইকেইটা একে হয়। পোনপ্ৰথমতে কৈছে R1ৰ তলৰ কোনটো অনুপাত একেটা সমানুপাত হ'ব। ইয়াৰ ক্ষেত্ৰত আমি কি কৰিছোঁ, প্ৰান্ত পদ দুটাৰ পূৰণফল উলিয়াইছোঁ। 12 আৰু 56 দুটা পূৰণ কৰোঁতে 672 পাইছোঁ। মধ্যপদ দুটা 21 আৰু 32 দুটা পূৰণ কৰোঁতে আমি পাইছোঁ 672। দুয়োটা যিহেতু সমান, গতিকে সমানুপাতত আছে। তেনেকৈ বি নম্বৰটো আছে 18:30 আৰু 14:21। প্ৰান্ত পদ দুটাৰ পূৰণ কৰিছোঁ, কৰোঁতে 378 পাইছোঁ। মধ্যপদ দুটা পূৰণ কৰোঁতে আমি 420 পাইছোঁ। যিহেতু দুয়োটা অসমান, গতিকে সমানুপাত নহয়। একেধৰণে চি নম্বৰটো 22:33, 33:24, 22 আৰু 24 ইনটু কৰোঁতে আমি পাইছোঁ 528, 33 আৰু 33 পূৰণ কৰোঁতে পাইছোঁ 1099। দুয়োটা অসমান কাৰণে সমানুপাত নহয়। একেধৰণে ডি নম্বৰটো 24:28, 20:25। এই দুটা প্ৰান্ত পদ দুটা 24 আৰু 25 পূৰণ কৰোঁতে 600, 20 পূৰণ কৰোঁতে 560, গতিকে সমানুপাত নহয়। 2 নম্বৰত একেধৰণে কৈছে যে তলত দিয়া সংখ্যাবিলাক সমানুপাতত আছেনে নাই। একেধৰণে আমি কৰিব পাৰোঁ, প্ৰান্ত পদ দুটা পূৰণ কৰোঁ, 2 8 গুণ 16, 6 6 গুণ 36। যিহেতু অসমান, সেইটো সমানুপাতত নাই। বা আমি অনুপাত উলিয়াই কটাকটি কৰি চাব পাৰোঁ, 1/3 1/3 এতে 6:8 মানে 6/8, কাটাকাটি কৰিলে 3/4। এই দুটা যদি আমি একে হৰৰ ভগ্নাংশক লগি পৰিৱৰ্তন কৰোঁ, তেতিয়াহ'লে এই দুটা কি হয়, অসমান হয়। সেইকাৰণে সমানুপাতত নাথাকে। একেধৰণে বি নম্বৰটো প্ৰান্ত পদ দুটা 10 আৰু 60 পূৰণ কৰিলে 600, 20 আৰু 30 পূৰণ কৰিলে 600। দুটা সমান কাৰণে সমানুপাতত আছে। যদি অসমান হ'লে হয়, বেলেগ বেলেগ হ'লে হয়, তেতিয়াহ'লে সমানুপাতত নাই। একেধৰণে চি নম্বৰটো PQ স্কুৱেৰ, PQ স্কুৱেৰ, PQ আৰু P স্কুৱেৰ Q এই দুটা পূৰণ কৰিলে আমি PQ Q স্কুৱেৰ, এই দুটা বেলেগ বেলেগ, সেইকাৰণে সমানুপাতত নাই। ডি নম্বৰটোত 6 আৰু 30, 20 আৰু 4 দুটাৰ পূৰণ কৰোঁতে আমি এটা 180 পাইছোঁ, এটা 80 পাইছোঁ, দুটা সমান কৰে সমানুপাতত। দশম শ্ৰেণীৰ R1ৰ 3 নম্বৰ প্ৰশ্নত কোৱা আছে, খালী ঠাই পূৰ কৰা বৃত্তৰ কালি A=πr² যদি হয়, যদি A বাঢ়ে R কি হ'ব, R যদি কমে A কি হ'ব। আমি জানো A আৰু R কালিৰ যিটো সূত্ৰ, তাৰ ব্যাসাৰ্ধৰ লগত প্ৰত্যক্ষভাৱে সমানুপাতিক। অৰ্থাৎ যদি ব্যাসাৰ্ধ বাঢ়ে তেতিয়াহ'লে কালিটো বাঢ়িব, অৰ্থাৎ A বাঢ়িলে R বাঢ়িব, R কমিলে A কমিব। 2 নম্বৰত কৈছে এখন গাড়ীৰ ভ্ৰমণৰ সময় আৰু দূৰত্ব। সময় বাঢ়িলে আমি অতিক্ৰম কৰা দূৰত্বটো বাঢ়িব, আমি এইটো জানো, কাৰণ সময় আৰু দূৰত্ব প্ৰত্যক্ষভাৱে সমানুপাতিক। ইয়াত 1 2 3 4 5 6 7 8 এনেকৈ দিয়া আছে। ইয়াৰ ক্ষেত্ৰত সময় হ'ব 1 ঘণ্টাত যদি 4 কিলোমিটাৰ, 2 ঘণ্টাত 8 কিলোমিটাৰ, এনেকৈ দূৰত্বটো বাঢ়ি গৈছে। ইয়াৰ ক্ষেত্ৰত আমি ক্ৰছ পূৰণটো একে পাওঁ, 1 8 গুণ 8, 4 2 গুণ 8। এই ক্ষেত্ৰত আমি তেনেকৈ কৰিলে ইয়াতে যদি 6 হয়, এইটো হ'ব 24, কাৰণ 1 24 গুণ 24, 6 4 গুণ 24। একেধৰণে যদি 28 থাকে, 1 28 গুণ 28, 4 7 গুণ 28, ইয়াত হ'ব 7। এনেধৰণে ইয়াতে 8 হ'লে 8 4 গুণ 32, 1 32 গুণ 32। তেনেকৈ 36 1 গুণ 36, 4 9 গুণ 36। এনেকৈ কৰোৱা হৈছে। ইয়াত খালী ঠাইত দিয়া আছে যদি T আৰু D এ ডেছভাৱে বিচৰণ কৰে, গতিকে আমি ক'ব পাৰিম প্ৰত্যক্ষভাৱে বিচৰণ কৰা, কাৰণ সময় বাঢ়িছে, দূৰত্ব বাঢ়ি গৈছে। T6 হ'লে, যদি T অৰ্থাৎ সময়টো 6 ঘণ্টা হ'লে, তেতিয়াহ'লে দূৰত্ব হ'ব 24। ডিটো যদি 28 হয়, তেতিয়াহ'লে T হ'ব 7। ডিটো যদি 36 হয়, তেতিয়াহ'লে T হ'ব
9 একেধৰণে আমি ক'ব পাৰোঁ নেক্সট 4 নম্বৰত দিয়া আছে যদি পি আৰু কিউ এইটো প্ৰত্যক্ষভাৱে বিচৰণ দিয়া আছে যদি P6 হয় তেতিয়াহ'লে Q30 এটা P2 হ'লে কিউৰ মান কিমান আমি জানো P Q দুটা ক্ষেত্ৰত এটা যদি 1 ধৰো P1 Q1 P2 Q2 দুটা অনুপাত কি প্ৰত্যক্ষভাৱে বিচৰণ কৰে সো প্ৰথমটো যদি 630 হয় তেতিয়াহ'লে 2 কিমান হ'ব আমি উলিয়াব লাগে আৰু ইয়াৰ ক্ষেত্ৰত মধ্যপদ দুটা পূৰণফল আৰু প্ৰান্তপদ দুটা পূৰণফল একে হয় তো তাৰ পৰা আমি কি উলিয়াব পাৰিম Q = 30 * 2/6 6 10 গুণ 60 যেটা P2 2 হ'ব Q2 হ'ব 60 সরি Q2 হ'ব 10 তেনেধৰণে 5 নম্বৰটো তলৰ তালিকাৰ খালী ঠাইৰ y ৰ মান উলিয়াব দিছে x আৰু y ইয়াত এইটো মান বিলুপ্ত হৈ আছে এইটো উলিয়াব দিছে আমি প্ৰথমতে লক্ষ্য কৰিম 1 2 4 8 এইফালে বাঢ়ি গৈছে এইফালে 32 16 8 এইটো কমি আহিছে সো বাঢ়িলে কমে গতিকে এইটো x আৰু y টো হ'ব আমাৰ পৰোক্ষভাৱে বিচৰণীয় সো পৰোক্ষভাৱে বিচৰণীয় হ'লে সিধাসিধি যেটো পূৰণ এই পূৰণটো একে হয় 1 32 গুণ 32 16 2 গুণ 32 8 4 গুণ 32 ইয়াতে নিশ্চয় 4 হ'ব 8 4 গুণ 32